আপোনাৰ ঘৰত লৰা ছোৱালী আছে নেকি ক্লাছ ফাইভত পঢ়ি আছে নেকি তেন্তে সুখবৰ এটকাও নোহোৱাকৈ আপোনালোকে সেই লৰা বা ছোৱালীটোক পঢ়াব পাৰিব কেনেদৰে পঢ়াব পাৰিব এক বিশেষ আঁচনি আছে সেই কি আঁচনি হয় আপোনাৰ লৰা বা ছোৱালীটোক ভৱিষ্যত গঢ়িব বিচাৰিছে নেকি তেন্তে আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকক কেনেদৰে পাৰিব সেই এটকাও নোহোৱাকে ক্লাছ ফাইভৰ ল'ৰাটোক ক্লাছ চিক্সত এডমিশ্যন দিব পাৰিব আপুনি জানিব পাৰিব প্ৰতিখন ডিষ্ট্ৰিকতে হয়তো আছে এনেকুৱা জৱাহৰ নৱোদয় বিদ্যালয় ইতিমধ্যে যোৰহাটৰ আমাৰ তিতাবৰতে আছে সেই জৱাহৰ নৱোদয় বিদ্যালয় ইতিমধ্যে যি আপোনাৰ বাছনি পৰীক্ষাৰ বাবে অনলাইন প্ৰক্ৰিয়া চলি আছে আজিৰে পৰা সেই বাছনি পৰীক্ষা অনলাইন চলি আছে আপোনালোকে আহি আমাৰ সৈতে যোগাযোগ কৰিব বা আপোনালোকে মোবাইলতে কেনেকৈ পাৰিব আমি সকলো তথ্য জনাম আমাৰ দ্বিতীয় ভিডিঅ'ত আপোনালোকে অনলাইন প্ৰক্ৰিয়া সকলো দেখাই দিম এতিয়া আপোনাক জনাম কি কি আপোনাৰ ডকুমেণ্টছ লাগিব কি কথা সকলো জানিবলৈ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থক জৱৰণ নৱোদয় বিদ্যালয়ত এডমিশ্যন কৰিবলৈ হ'লে আপোনাৰ এখন আধাৰ কাৰ্ড লাগিব আৰু এটা এখন ফৰ্ম আছে সেই ফৰ্মখন ফিল আপ কৰি আপুনি স্কুল যিখন আপোনাৰ ক্লাছ ফাইভত পঢ়ি আছে সেই ক্লাছ ফাইভত পঢ়ি থকা স্কুলখনৰ পৰা লিখি আনিব লাগিব চহী লাগিব আৰু ফৰ্মখন ফিল আপ কৰিব লাগিব নাম এড্ৰেছ কিহত পঢ়ি আছিলে কি কিমান চনত ক'ত পঢ়ি আছিলে সকলো তথ্য তাত লিখি আপোনালোকে আহি অনলাইন কৰিব লাগিব আধাৰ কাৰ্ড লাগিব এক নম্বৰতে আগতে আধাৰ কাৰ্ড নালাগিছিলে কিন্তু এতিয়া আধাৰ কাৰ্ড লাগিব আধাৰ কাৰ্ড লাগিব আৰু যদি আপোনাৰ পি আৰ চি কাষ্ট আছে সেইটো ভাল কথা আপুনি দিব পাৰিব আৰু বাৰ্থ চাৰ্টিফিকেট লাগিব দুটা ডকুমেণ্টছ একদম নিতান্তই প্ৰয়োজন হয় আধাৰ কাৰ্ড আৰু বাৰ্থ চাৰ্টিফিকেট সেই দুটা ডকুমেণ্টছ লাগিবই আৰু সেই আপোনাৰ যিখন ফৰ্ম থাকিব সেই ফৰ্মখন আপুনি আনি ফিল আপ কৰিলে আমাৰ ওচৰতে ফৰ্মখন পাব বা অনলাইনত আমি দি দিম সেই লিংকটো আপুনি ফৰ্মখন লৈ ল'ব পাৰিব আপুনি আহি অনলাইন কেপে বা মোবাইলতে আপুনি নিজেও পাৰিব আৰু আমাৰ লগত যোগাযোগ কৰিও সেই অনলাইন ফৰ্মখন ফিল আপ কৰিব পাৰিব আপুনি মূলতে জানি লওক জৱাহৰ নৱোদয় বিদ্যালয়ত এডমিশ্যনৰ যি আপোনাৰ বাছনি পৰীক্ষা ইতিমধ্যে বাছনি পৰীক্ষাৰ বাবে এ নামভৰ্তি চলি আছে সেই নামভৰ্তি আপুনি ফিল আপ কৰক আজিয়ে গৈ ৰৈ নাথাকিব কিন্তু একত্ৰিছ এক দুহেজাৰ তেইছ আপোনাৰ লাষ্ট সময়সীমা আপুনি তাত এডমিশ্যন কৰিবলৈ হ'লে আপুনি অনলাইন কৰিলে অনলাইনত কৰাৰ পাছত আপোনাক এডমিট আহিব এডমিট অহাৰ পাছত আপুনি পৰীক্ষা দিব লাগিব আৰু পৰীক্ষা দিয়াৰ পাছত পাছ কৰিলে আপোনাৰ এটকা খৰচ নকৰে ফ্ৰীকৈ পাব আৰু সেই আপুনি যদি যোৰহাটৰে হয় তেন্তে আমাৰ লগত আমি কমেণ্ট কৰিব কমেণ্টৰ যোগেদি আপুনি যি ক্লাছৰ সুবিধা থাকে ধৰক আপুনি হয়তো ঘৰতে পঢ়িটো নোৱাৰিব ক্লাছ ল'ব বিচাৰিব তেন্তে আমি যোৰহাটৰ লগত আমি যদি থাকে আমাৰ যোগাযোগ কৰাই দিওঁ আপোনালোকক আমাক কমেণ্ট কৰক আপোনাক কমেণ্টৰ যোগেদি সহায় হ'ব যদি আপুনি জৱাহৰ নৱোদয় বিদ্যালয়ৰ লগত কিবা কথা জানিব থাকে আমাক কমেণ্ট কৰক কমেণ্টৰ যোগেদি আপোনালোকক সকলো তথ্য জনাই যাম তেন্তে আপুনি মনত ৰাখক আধাৰ কাৰ্ড লাগিব আৰু ক্লাছ ফাইভত পঢ়ি থাকিব লাগিব কিন্তু বহুসংখ্যক মানুহে ভুল এটা কৰি দিয়ে ক্লাছ ছিক্সত পঢ়ি থকাও আপোনাৰ ইয়াত আহি ফিল আপ কৰি দিয়ে কিন্তু লাষ্টত গৈ চাব আপুনি ভেৰিফিকেশ্যনৰ সময়ত আপোনাৰ সি কেঞ্চেল হৈ যাব মনত ৰাখিব যদি আপুনি ভেৰিফিকেশ্যনত কমপ্লিট হৈ যায় বা পৰীক্ষাটোত পাছ কৰে আপুনি যেতিয়া এডমিশ্যনৰ কাৰণে হয় কাষ্ট পি আৰ চি সেইটো একদম লাগিবই সেয়েহে আপুনি এতিয়াৰ পৰা সেই প্ৰচেছ কৰি থ'ব কাষ্ট পি আৰ চি উলিয়াবলৈ আপুনি যদি নাই তেন্তে উলিয়াই লওক কা কাষ্ট পি আৰ চি কেনেকৈ উলিয়াব আমাৰ সকলো তথ্য আছে আমাৰ লগত যোগাযোগ কৰিলে বা আমাৰ ভিডিঅ' লিংক আছে ভিডিঅ' লিংকত যদি গম পায় আমাক কমেণ্ট কৰিলেও আপোনাক জনাই দিম সেইখিনি কেনেকৈ কৰিব পাৰে তেন্তে আপুনি আজিয়েই আহি আমাৰ লগত যোগাযোগ কৰি যি আপোনাৰ জৱাহৰ নৱোদয় বিদ্যালয় এডমিশ্যন প্ৰক্ৰিয়া চলি আছে তেন্তে আহি আপুনি অনলাইন কৰক লাষ্ট ডেট মনত ৰাখিব একত্ৰিশ এছ দুহেজাৰ তেইছ তাৰ আগতে আপুনি অনলাইন কৰিব লাগিব সকলো তথ্য জানিবলৈ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ ইমান সময়ে আগন্তুক দিনত আমাৰ চেনেলটো আপোনালোকে চাই থাকিব আৰু আপোনাৰ লগতে আপোনাৰ দহজনক শ্বেয়াৰ কৰি দিব কাৰণ এই মেছেজটো তেতিয়াহে গম পাব যেতিয়া আপুনি শ্বেয়াৰৰ যোগে এজন এটা শ্বেয়াৰে হয়তো বহুতো সহায় কৰিব তেন্তে আপুনি ৰৈ নাথাকিব এতিয়াই আমাৰ শ্বেয়াৰ বুটামটো টিপি আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া আগন্তুক দিনত আমাৰ স্কীম সম্বন্ধীয় অসম চৰকাৰ বিভিন্ন ধৰণৰ আমি আঁচনি ইয়াত আপোনালোকক দি থাকিম তেন্তে আজিলৈ বিদায় মাগিছোঁ এইখিনি সময়ত আপোনালোকৰ মাজৰ পৰা ধন্যবাদ জয় অসম